Hello friends, welcome back to Assamese Fit Talk. My Gritasri, as in migraine by headache or carnicataman, Akondo Evlu Sesta Kursu, Etamio Bakursu, Halasan, Ukatulu, Vordukon Florbra, Uporlu Lugursu, Hadukonor support Lursu Kokalot, and Vordukon, Mural Uporle, backside Lu, Florlu Lugursu, Hadukon Florot Edorne, Homan Gura Hibulu Sesta Kurim, Posture to Amikisu Homakarne, Hol Kurbulu Sesta Kurim. Breathing to normal thakibo jiman homoy apuni comfortable hoy himan homoy karone posture tu hold koribo pare breathing to normal rakhibo hold kori na rakhibo stress to feel koribole chesta korok apunar abdomen area t etela he koi hat dukonor support dot again bhori dukon upor loi ani lahe koi floor lo loi ahibolu chesta korisu এতিয়া আমি দ্বিতীয়তে কৰিবলৈ লৈছো উৰ্ধিত পদ্মাসন প্ৰথমতে আমি ভৰি দুখন পদ্মাসনত এই ধৰণে আনি লব লাগিব এতিয়া লাহেকে হাত দুখনৰ সাপোৰ্টত আমি আমাৰ ককাল মাটিৰ পৰা ওপৰলৈ দাঙি ধৰিছো হাত দুখনৰ সাপোৰ্টটো আপাৰ বেকত লৈছো আৰু এই ধৰণে ওপৰলৈ ভৰি দুখন পদ্মাসনত আমি ধৰি ৰাখিবলৈ চেষ্টা কৰিম যিহেতু আমাৰ ব্লাড সার্কুলেশ্বনটো ওপৰৰ পৰা তললৈ হ'বলৈ আৰম্ভ কৰে हे कारणे ए पोषण हमहत बा ए पोषण हमहर अभ्याखे अमर हेडेक बा माइग्रेनर समस्या तु दूर हुआ जथेष्टखिनि सहाय কইব পাৰে কিছু আমা পোষণ তু হোল কৰি এতিয়া লাহে কৈ ভৰি দুখন আমি আমাৰ ফৰহেডত বা কপালত ড্রপ কৰি এগেন পোষণ তু অলপ মোৰ কাৰণে হোল কৰিবৰ কাৰণে চেষ্টা কৰিম ব্রিদিং তু নরমাল ৰাখিব হোল কৰি না ৰাখিব নরমাল ব্রিদিং এতিয়া লাহেকে আকৌ ভৰি দুখন আগৰ অৱস্থালৈ ওপৰলৈ দাঙি ধৰিছো কিছু সময় পৰ্যন্ত হোল কৰি নিজৰ সুবিধা অনুযায়ী বডিটোৱে যদি আপোনাক এলাউ কৰিছে আপুনি যদি কমফৰ্টেবল হয় একো পেইন অনুভৱ কৰা নাই তেতিয়া আপুনি কিছু সময়ৰ কাৰণে পৰ্যন্ত হোল কৰিব পাৰে এতিয়া লাহেকৈ উখাটো এৰি হাত দুখনৰ সাপোৰ্টত প্ৰথম ককাল মাটিলৈ আনিলো এতিয়া ভৰি দুখন ফ্লৰলৈ লাহেকৈ লৈ আহিছো এতিয়া আমি তৃতীয়টো আসনৰ কাৰণে আগবাঢ়িছো এতিয়া আমি কৰিবলৈ লৈছো স্ট্যান্ডিং ফৰৱাৰ্ড বেণ্ড এই ধৰণে উখাটোলৈ হাত দুখন ওপৰলৈ দাঙিম উখাটো এৰি কঁকালৰ পৰা সন্মুখলৈ হাত দিবলৈ চেষ্টা কৰিম হাত দুখনেৰে ভৰি আঙুলিসমূহ টাচ কৰিব নাইবা হাত দুখন ভৰিৰ কাষত ফ্লৰতে ৰাখিব পাৰে কিছু সময় হোল কৰিম এতিয়া উখাটোলৈ ওপৰলৈ উখা এৰি হাত দুখন ডাউন কৰিলোঁ ছাইডৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ উখা তুলৈ হাত দুখন ওপৰলৈ উখা এৰি কঁকালৰ পৰা সন্মুখলৈ হালি দিছোঁ হাত দুখন আমাৰ ভৰি দুখনৰ কাষত ফ্লৰতে ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু কপাল আঁঠুলৈ লৈ গৈছোঁ পশ্চাৰটো কিছু সময় হোল কৰিম যিমান সময় আমি কমফৰ্টেবল হয় এতিয়া লাহেকৈ উখা তুলৈ ওপৰলৈ কৰি দিছোঁ বডিটো এতিয়া হাত দুখন উখাটো এৰি ডাউন কৰি পশ্চাৰটো ৰিলিজ কৰিছোঁ এতিয়া আমি কৰিবলৈ চেষ্টা কৰিম এক্সপাণ্ডেড ফৰৱাৰ্ড বেণ্ড ভৰি দুখনৰ মাজত প্ৰায় 3 ফিটমানৰ এটা ডিষ্টেন্সত কমফৰ্টেবলি এইধৰণে থিয় হৈ ল'ম লাহেকৈ হাত দুখনৰ ভৰত আহিবলৈ চেষ্টা কৰিছোঁ পামছৰ ভৰত এতিয়া লাহেকৈ এল্বো দুটাৰ ভৰত আহিবলৈ চেষ্টা কৰি মূৰটো মাটিত নিবলৈ চেষ্টা কৰিছোঁ হাত দুখনেৰে আমাৰ ভৰি আঙুলিসমূহ ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ নৰ্মেল ব্ৰিডিঙত কিছু সময় আমি পশ্চাৰটো হোল কৰিবলৈ চেষ্টা কৰিম যিমান সময় আপুনি কমফৰ্টেবল হয় আৰু যদি বেছি সময় হোল কৰিব নোৱাৰে জাষ্ট পশ্চাৰটোত আহি লাহেকৈ পশ্চাৰটো ৰিলিজ কৰি দিলেই হয় এতিয়া লাহেকৈ আমি পশ্চাৰটো ৰিলিজ কৰিম হাত দুখন মাটিলৈ লৈ আহিলোঁ পামছৰ ঘৰত আহিলোঁ এতিয়া লাহেকৈ ভৰি দুখন মাজলৈ লৈ আহিব পাৰে বা এইধৰণে এটা জাপ মাৰিও মাজলৈ আহি পশ্চাৰটো ৰিলিজ কৰিব পাৰে এতিয়া নেক্সট আসনটোৰ বাবে আগবাঢ়িছোঁ এইটোৰ নাম হৈছে একপাদ বৃক্ষাসন বা ট্ৰি পোজ প্ৰথমতে আমি আমাৰ সোঁ ভৰিৰ ওপৰত থিয় হৈছোঁ বাওঁ ভৰিটো আমাৰ সোঁ ভৰি এনাৰ থাইজত বাওঁ ভৰিৰ তলুৱাখন ৰাখি হাত দুখন ওপৰলৈ নমস্কাৰ মুদ্ৰাত ৰাখিছোঁ নৰ্মেল ব্ৰিডিঙৰ পশ্চাৰটো আমি হোল কৰিবলৈ চেষ্টা কৰিছোঁ এটা পইণ্টত আপোনাৰ দৃষ্টি স্থিৰ কৰিবলৈ চেষ্টা কৰিব তেতিয়া আপোনাৰ পশ্চাৰটো হোল কৰি ৰখাত আপুনি সহায় পাব কিছু সময়ৰ কাৰণে হোল কৰিম পশ্চাৰটো এতিয়া লাহেকৈ আমি আমাৰ বাওঁ ভৰিখন মাটিলৈ লৈ গৈছোঁ পশ্চাৰটো ৰিলিজ কৰিছোঁ এতিয়া লাহেকৈ আমি আমাৰ সোঁ ভৰিত আমাৰ বাওঁ ভৰিৰ
তলুৱা খন ৰাখিবলৈ চেষ্টা কৰিম ভৰিৰ ইনাৰ থাইজত হাতটো কণ ওপৰলৈ লৈ গৈছোঁ উশাহটো লৈ নমস্কাৰ মুদ্ৰাত এতিয়া নৰ্মেল ব্ৰিডিঙত আমি পশ্চাৰটো হোল্ড কৰিম দৃষ্টি এটা পইণ্টত স্থিৰ কৰিবলৈ চেষ্টা কৰিছোঁ পশ্চাৰটো হোল্ড কৰিবলৈ চেষ্টা কৰিছোঁ নৰ্মেল ব্ৰিডিঙত যিমান সময় কমফৰ্টেবল হয় আপুনি হোল্ড কৰক এতিয়া লাহেকৈ উশাহটো এৰি হাত দুখন তললৈ নমাই আনিছোঁ ভৰিখনো লাহেকৈ ৰিলিজ কৰি পশ্চাৰটো ৰিলিজ কৰিছোঁ তেন্তে আজিলৈ ইমানেই আছে যদি আপোনালোকৰ কোনোবা মাইগ্ৰেইন বা হেডেকৰ সমস্যাত ভুগি আছে এই আসনসমূহ দৈনিক অভ্যাস কৰিবলৈ চেষ্টা কৰক নিশ্চয় ফলটো আপোনালোকে অনুভৱ কৰিব পাৰিব তেন্তে আজিলৈ আহিছোঁ ষ্টে চেফ ষ্টে হেল্ডি এণ্ড বি পজিটিভ বাই বাই